হাই হেল্ল' নমস্কাৰ কেনে আছে আপোনালোকে মই চকন সিং আহি আছোঁ আজি ফুড ব্লগ লৈ আজি বনাব গৈ আছোঁ মেগী তো মেগীৰ কাৰণে লৈছোঁ ইয়াতে দেখিছে পিঁয়াজ জলকীয়া আৰু এইটো গাৰ্লিকত নুডলছত গাৰ্লিক দিলে ভাল লাগে খাই তাকে বলক আজি ডেভিডক নতুন টেষ্ট এটা কৰি খুৱাই চাওঁ এতিয়া তেলটো দি দিলোঁ এতিয়া পিঁয়াজটো ঢালোঁ ইয়াতে তুমি রয়ে রয়ে তুমি ঘর তুমি গলে তুমি আধার অলপ সোৱাদ অনুসৰি পাঁচফোৰণ দি দিওঁ আপোনালোকে যদি ভাল পাই দিব পাৰে যদি ভাল নাপায় নালাগে পাঁচফোৰণ দি দিলোঁ চৰি জিৰা জিৰা পাঁচফোৰণ নহয় জিৰা সোৱাদ অনুসৰি জিৰা অলপ দি দিলোঁ এতিয়া হিলাই আছোঁ পিঁয়াজ দেৰিলে জলকীয়া পটকে ফুটিলে হিলাই আছোঁ আৰু হিলাই থাকিম এতিয়া বহুত দেৰিলৈকে হিলাই থাকিম মেগী দিম হিলাম কণী দিম হিলাই থাকিম আজি মেগী খাইহে এৰিম আপোনালোকে চাই থাকক ভিডিঅ'টো দেই ৰাইজ পিঁয়াজটো দুনুকে ৰঙা হ'বলৈ দিম আমি দুনুকে ৰঙা হ'বলৈ দিয়াৰ পিছত কি কৰিম অলপ মছলা দিম হয় নাই ৰাইজ চাই দিব দেই ও মাৰিকা ঘৰে আছে আৰু ঘৰে আছো মই এটি চগা কেনি জ্বলিছে হৃদয় নাই এৱাৰি নাই বুকুৰে উৰি তোৰে আছে যে ৰৈ ঘূৰি ঘূৰি পাগি ঘটা স্মৃতিয়েও মাথো যাতনা বিলাই ও মানিকা আৰে আছে আৰু এতিয়া মেগী মছলা এপেকেট দি দিলোঁ এতিয়া আপোনালোকৰ মছলা দিব লাগিব অলপ কাশ্মীৰী ৰেড চিলিটো দি দিওঁ অলপ ফ্লেমটো কমাই পেলাই কৰিব এইখিনি কাম আপোনালোকে এতিয়া কাৰণ মছলা ঢালি থকা সময়ত বেছিকৈ ফ্ৰাই হৈ যোৱা চান্স থাকে সেইটো কাৰণে অলপ কালা মিৰ্চ দি দিম তাৰপিছত অলপ মই দিম ধনিয়া পাউডাৰ অলপ এই আমাৰ এভৰিডে ধনিয়া পাউডাৰ তাৰপিছত এতিয়া হিলাম আকৌ অলপমান নিমখ দি দিওঁ এতিয়া ইয়াতে ডিম ভাঙি দিম আণ্ডা 3 পেকেট মেগী 3টা আণ্ডা দি দিছোঁ আপোনালোকে বেছিও দিব পাৰে কমো দিব পাৰে আপোনালোকৰ সোৱাদটো আৰু যদি আপোনালোকে ডিম খাই ভাল পায় দেন বেছি দিব পাৰে আমাৰ অলপ পাছত ভাত খোৱা যাবই সেইটো কাৰণে এতিয়া আকৌ ডিম খোৱা যাবই সেইটো কাৰণে বোলো 3টা পেকেট লগত 3টা কণীয়ে দি দিওঁ এতিয়া কণীটো হিলাম
অলপমান যদি আপোনালোকে স্পাইচি খাই ভাল পালে স্পাইচি বনাম মানে অলপমান দি দিছোঁ তাতে মিট মছলাও অলপ দি দিছোঁ ডিমটো অলপ ভাল লাগিব কেঁচেমটো নাইকিয়া হৈ যাব আপোনালোকে ক'বচোন কমেণ্টত মেগী আৰু ৰুটি খাই পাইছে নাই মেগী ৰুটি খাই কেনেকুৱা লাগে শুকান ৰুটি ক'বচোন দেখিছে বিচাৰি দিয়া এই তলত আছে চোৱা এই তলত এইটো কভাৰটো তলত লাইটটো দি দিব আপোনালোকে অলপ লাইটটো কম পাইছে যেন পাইছোঁ অলপ এতিয়াহে লক্ষ্য কৰিছোঁ আন্দাটো কৰি লওঁ পুৰা সৰুকৈ ভাঙি পাতি আন্দাটো ভালকৈ মিলাই লওঁ এতিয়া আৰু তিনিটা মেগী পেকেটৰ পৰা যিহেতু এটা মছলা দিয়া হ'ল এতিয়া বাকীকেইটা দিম বাকীকেইটা একচুৱেলি বৰ্তমান পেকেটকেইটা ঢালোঁ এটা ঢালিলোঁ দুটা ঢালিলোঁ তিনিটা ঢালি দিলোঁ আৰু নাই ঢালিবলৈ এতিয়া মই হিলাই থাকিম যা হিলাই থাকিম দেখিছেনে গোন্ধটোতো আপোনালোকক এতিয়া উলিয়াব পৰা নাই কিন্তু মস্তি গোন্ধ এটা আহিছে দেই ৰাইজ মস্তি গোন্ধ এটা আহিছে মছলাকেইটা দি দিওঁ মছলাকেইটা মেগী মছলা নিদিয়াকৈ কোনে মেগী খাই ভাল পায় কমেণ্ট কৰিবচোন মেগী মছলা নিদিয়াকৈ মেগী খাই কোনে ভাল পায় কমেণ্ট কৰিবচোন আৰু মেগীত কিয় চেনিটো দিয়া থাকে মছলাটো সেইটো কমেণ্ট কৰিবচোন মই নাজানো মানে চেনি থাকে নিমখো থাকে চেনিটো কিহৰ কাৰণে থাকে চেনিটো দিলে কি টেষ্ট আছে চেনি নিদিয়াকৈ খালে কি টেষ্ট আছে আপোনালোকে মেগী লাভাৰসকলে ক'ব যোনসকলে চাই আছে যে আপোনালোকৰ ওচৰত ভিডিঅ'টো পাইছেগৈ আৰু আগুৱাই নিব বুলি আশা কৰিছোঁ দেই ৰাইজ ব্লগত মানে চব পাব ইয়াত চব দিম ইয়াতে আমি কৰিব পাৰোঁ মছলাখিনি মিলাই পানীটো ঢালিব লাগিব স্পাইচিটো দেৱী জলকীয়া কেইটা দিছিলা তিনিটা দিছা ন স্পাইচিটো অলপ কমেই হ'ব এতিয়া প্ৰথম খালী পেটত ৰিফাইন কাৰ্বছ স্বাস্থ্যৰ কাৰণেতো বেয়াই আৰু উপায় নাই বেচেলৰ লাইফ সেইটোৱে আৰু আজি ঠাণ্ডা লগতে আৰম্ভ হৈ গৈছে আৰু
মানে একচুৱেলি কি হ'ল আজি আমাৰ য'তে আমি ৰেণ্টত থাকোঁ তাৰ মালিকৰ ঘৰৰ মানুহগৰাকী জীয়ৰী শান্তি হ'ল তো খানা তেওঁলোকে এতিয়া বনোৱাই আছে কিবা নিয়ম আছে নাম চামৰ তো তেওঁ দাদাই দেউতাকে ৰেণ্টৰ অনাৰ তেওঁলোকে ভাইটি কিবা বনাইছে নেকি দেখোন মই বোলো একো বনোৱা নাই আপোনালোকৰ তাতে খাম বুলি ভাবিছিলোঁ কালি যিহেতু মাতিছিল আপোনালোকে দেৰি হ'ব যদি মোক সুধিলোঁ আৰু কিমান বাজিব 3-4টা বাজিব পাৰে ঠিক আছে আৰু মেগী অলপ বনাওঁ খাওঁ ভাত খাই দিলে আকৌ খাব নোৱাৰিম যিহেতু টাইম এতিয়া হৈ গ'ল আপোনালোকৰ 1টা বাজিলে এতিয়া লাগে ৰাইচ মোক পানী যেতিয়া পানীটো ঢালি দিওঁ আৰু হৈ থাকিব এতিয়া মেগী আৰু দেই ৰাইচ কেনেকুৱা হ'ব আৰু টেষ্টটো আৰু খাই পেলাই কৈ আছোঁ টেষ্টটো জাকা চাব গোন্ধটো মজা দিছে আৰু গাৰ্লিক ৰচুন দি পেলাই নুডলছ খাই চাব চাওমিন ভাল পোৱা মানুহসকলে চাওমিন দিওঁতো দি চাব পাৰে মোক এগৰাকী চেফে ৰিকমেণ্ড কৰিছে এইটো তাকে খাই চাওঁ আজি কেনেকুৱা হয় টেষ্টটো গাৰ্লিক দি পেলাই নুডলছ পানী অলপ দি গৰম হ'ব দিওঁ ৰাইচ এতিয়া আৰু এটা মিলাই দিওঁ ৰাইচ ঢাকি নিদিওঁ ঢাকি দিলে বেছি শকত হৈ যাব নুডলছখিনি এনেকৈ থাকক নুডলছখিনি যিহেতু ফ্ৰাই কৰিছোঁ ন ফ্ৰাই এইটো একচুৱেলি ফ্ৰাইড ৰেচিপি হয় হা ৰাইচ অলপ কেমেৰা এংগেলটো ৰাইচ অলপ ডিষ্ট্ৰেক্ট কৰিছোঁ আপোনালোকে এনেকুৱা ৰাইচ অলপ আগলৈ দিব লাগিব য়েছ এতিয়াহে ভালকৈ দেখা পোৱা গৈছে ৰাইচ আমাৰ এই বিলাহীও দিব পাৰে ইয়াতে বিলাহী যদি থাকে বিলাহীটো আমাৰ ইয়াত নাই একচুৱেলি গুৱাহাটীখনত মানে দৰৱ নিদিয়া বস্তুবোৰ কমেই পোৱা যায় আলু আজি আনো কাইলৈলৈকে বেয়া ইয়াতে অলপ কেটচাপ দি দিওঁ যিহেতু কেটচাপ আছে এটা अन्नपूर्णा কেটচাপ আমি ইউজ কৰোঁ এইটো अन्नपूर्णा কেটচাপ অলপ দি দিওঁ অলপ টেংকি টেষ্টটো আহিব আৰু ফুড ব্লগ লাগে নেকি এনেকৈ ৰাইচ ডেইলি জনাবচোন ডিউটিৰ ক্ষেত্ৰত মানে টাইম নোপোৱা হৈছোঁ ৰাইচ এতিয়া আৰু আজি অফ আছিল বোলো কিবা লাগে ক'লোঁ আৰু ৰুমমেটজনৰ ডেভিড কৈছে যে ডেভিড কোন হয় যদি আপোনালোকে জানিব বিচাৰিছে দেন মোৰ আগৰ ব্লগ আছে চাব মেঘালয়ৰ ব্লগ তাতে ডেভিড আছে আমি গৈছিলোঁ পাটনাৰ ভাইটি হয় ভাইটি কাম দুষ্টি মানে তো সেয়াই আৰু
ল'ৰাটো ডিউটিৰ পৰা ৰাতিপুৱা আহিছে তাকে অলপ শুব দিছোঁ তাক কৰি লোৱা খানা বনা ৰহে গৈ তাই ষ্টেজটো কেনেকুৱা হ'ব বাৰু ৰংটো কেনেকুৱা লাগিছে কওকচোন ভাল লাগিব ৰাইজ অ' ৰাইজ ছাপোৰ্টটো কৰি দিয়ক আৰু ৰাইজ আৰু 1,000 ছাবস্ক্ৰাইবাৰ কৰি দিয়ক ৰাইজ প্লিজ ৰাইজ জল্দি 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 চলিছে জল্দি আৰু বেছি নালাগে আৰু 300টা ছাবস্ক্ৰাইবাৰ লাগে প্লিজ আপোনালোকে কৰি দিয়ক ৰাইজ বহুত ভাল ভাল ভিডিঅ' আনিম আপোনালোকৰ কাৰণে অলপ সাহস দিয়ক ৰাইজ অলপ সাহস দিয়ক জাষ্ট অলপ আপোনালোকৰ সাহসৰ কাৰণে মই কিজানি আপোনালোকৰ কাৰণে বহুত ভাল ভাল জেগাত গৈ আপোনালোকক ভাল ভাল দেখাব পাৰোঁ হয়নে ৰাইজ এথেনিক খানা দেখাব পাৰিম যিহেতু ৰাইজ মই মাছ মাংসটো নাখাওঁ নন ভেজ বুলি নকওঁ মই ভেজিটেৰিয়ান বুলি নকওঁ মই ডিমটো খাওঁ অকল বাকী মাছ মাংস একো নাখাওঁ আগতে খাইছিলোঁ এতিয়া এৰা হৈ গ'ল চাৰে 4 বছৰমান হৈ গ'ল খাব পৰা হৈ গ'ল দেখিছেনে ৰাইজ ই ধুনীয়া বক কৰি আছে চালিয়া লাগিব ৰাইজ চালিয়া বহুত চালিয়া লাগিব ৰাইজ মোৰ মাতটো অলপ বেজটো বেছি হৈ আছে দেই ৰাইজ মোৰ মানে কাহ হৈ আছে পূৰা চৰ্দি জ্বৰ কালি পাছবেলা ভাল পাইছোঁ সেইদিনাখন আপোনাৰ অলপ ঠাণ্ডা সোমালে নে কি গৰমে সোমালে ধৰিব নোৱাৰিলোঁ ৰাইজ হৈ গ'ল এতিয়া চাৰ্ভ কৰিব পাৰি আৰু মালিককো মাতিম অলপ থাকক ইয়াতে মিলাই দিওঁ ৰাইজ হৈ গ'ল ইয়াৰ এতিয়া কাম এটা কৰিব আছোঁ ৰাইজ অলপ পিঁয়াজ কাটি থৈ দিওঁ ভাল লাগিব পিঁয়াজ অলপ কাটি থৈ দিওঁ